Hello to everyone, good evening to all of you. Hokuluke namaskar, nat kitab khor upor ajire video tu admit card or uporot aji ontim tu video hekoluke saba sampurno solution papa hirok ase mor logot barta dibo bisarisu apnalok hokuluke e hirok hiroke online or kam kore logote porakhuna kori ase aru sakori related sarkari sakori related video bilak bonai jk karane fire ei bilak upor video de hokuluke ni jukti porikha jibul ai ase bortoman sai hoy jikunu dhoron aibo pare ami ai bolike porikha কেন করে সম্ভাব্য প্রশ্ন হবো আমি সকল ধরনের প্রশ্ন আমি দিবার চেষ্টা করো জিকে রিলেটেড হোক রিজনিং হোক ইংলিশ হোক সোশ্যাল সায়েন্স হোক সকলবোৰ আমি প্রশ্ন দিবার চেষ্টা করো আৰু এখন নাটিকা কৰো ইয়াতে লিখি দিছো সার্ভ ইয়ার ব্রেইনস এই চেনেল আপোনালোকে চাব আৰু ডেসক্রিপশনত ভিডিওৰ লিংক থাকিব সকলোৱে চাব যদি আগন্তুক নিযুক্তি পৰীক্ষাৰ কাৰণে আপোনালোকে পঢ়ি আছে বহুতখিনি মানে সকাহ পাব আৰু সহায় পাব মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিও বেছি দীঘলীয়া নহয় সকলোকে জনাব বিচাৰিছো যে তোমালোক সকলোৱে এডমিট কাৰ্ডসমূহ পাই যাবা আৰু সকলোকে জনাব বিচাৰিছো যে তোমালোকে টেনশ্যন লৈ আছা আচলতে মোৰ বেয়া লাগিছে তাত মেনশ্যন কৰিছিল 20 তাৰিখে এডমিট কাৰ্ড দিম বুলি কিন্তু 20 তাৰিখে দিবলৈ নোৱাৰিলে কাৰণটো তোমালোকক কৈছো এই যোৱাকালি ভিডিঅ' বনাইছে এপ্লিকেশ্যন বহুত হৈ গৈছে যিহেতু 9 তাৰিখলৈকে আমাৰ লাষ্ট ডেটটো এক্সটেণ্ড কৰা হৈছিল 9 তাৰিখৰ সময়খিনিত মাজৰ সময়খিনিত হাজাৰ হাজাৰ ষ্টুডেণ্টে এপ্লাই কৰি দিলে কিছুমান এনেকুৱা ছাত্ৰ ছাত্ৰী থাকে যিয়ে নেকি লাষ্ট ডেটলৈকে গমেই নাপায় আৰু বহুতৰে পে'মেণ্টৰ গণ্ডগোল আছিল গতিকে আমি কাকো দায়দোষ ধৰিব না নিবিচাৰোঁ কাৰণ তাত এটা শব্দ লিখিছিল 20 তাৰিখৰ পিছৰ পৰা আচলতে তাৰ পৰা বুজায় গতিকে সকলোৱে এডমিট কাৰ্ড পাবা মই অলৰেডি ভিডিঅ' দিছিলোঁৱে যোৱাকালি দিছোঁ ভিডিঅ' দুটা তিনিটা অলৰেডি ভিডিঅ' দিছোঁ সকলোকে কৈছোঁ যে অহাকালিৰ পৰা তোমালোকে অহাকালি 23 তাৰিখ মানে আজি ৰাতি 12টা বজাৰ পিছত 23 তাৰিখ হ'ব হয়নে বুজি পাইছানে কি কৈছোঁ অহাকালি তোমালোকে 5 বজাত এডমিট কাৰ্ডসমূহ গুৱাহাটী ইউনিভাৰ্চিটিৰ পি জি এণ্ট্ৰেঞ্চৰ এম এ এম এছ চি এম কম আৰু যিবিলাক ডিগ্ৰী আছে আদাৰ্ছ ডিগ্ৰী সেইবিলাকৰ এডমিট কাৰ্ড তোমালোকৰ আহি যাব অফিচিয়েল ৱেবছাইটত যিটোৰ লিংক মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি থৈছোঁ তোমালোকে যাই তাতে চাব লাগিব অহাকালি 5 বজাৰ পিছৰ পৰা এডমিট কাৰ্ড দিয়াৰ কথা তেওঁলোকে উল্লেখ কৰিছে আহকচোন চাওঁ তেওঁলোকে কি উল্লেখ কৰিছে আমি যদি চাবলৈ যাওঁ ওপৰত দেখিছানে দ্য ইছ্যু অফ পি জি ই টি এডমিট কাৰ্ড ইজ গেটিং ডিলেড ইট শ্বুড বি লাইভ বাই 5 PM অন 23 জুলাই 2022 ওপৰত তোমালোকে নিশ্চয়কৈ দেখা পাইছা যে এইটো কথা লিখিছে ইয়াত যে অহাকালি আমি 5 বজাৰ ভিতৰত 5 বজাৰ পিছৰ পৰা ডিলেড শব্দটোৰ অৰ্থ হৈছে পলম হোৱা এডমিট কাৰ্ডসমূহ আচলতে পলম হোৱা এডমিট কাৰ্ডসমূহ আমি অহাকালি পাই যাম 5টা বজাত এতিয়া হেপী নে তোমালোক খোজ নে গতিকে খোজ হ'ব লাগিব আমি সকলোৱে গতিকে আমি অহাকালিৰ পৰা পাম আৰু তেওঁলোকে পৰীক্ষাৰ আগতেই এডমিট কাৰ্ড দিব লাগে নিয়মমতে আৰু দিব তেওঁলোকে ইয়াত কোনো চিন্তাৰ বিষয় নাই যদি পৰীক্ষাৰ দিনা দিয়ে তেতিয়া আমাৰ অসুবিধা কি হ'ব যে কিছুমানৰ চেণ্টাৰ শিৱসাগৰত পৰিছে কাৰোবাৰ বঙাইগাঁৱত পৰিছে ঘৰ হৈছে নলবাৰীত ৰঙিয়াত তাৰ পৰা এদিন আগত যাব লাগিব না এদিন আগত হাজিৰ হ'ব লাগিব তেওঁলোকে চেণ্টাৰ বিচাৰিব লাগিব হয়নে না মই এদিন এবাৰ মোৰ পৰীক্ষা এটা দিছিলোঁ চৰকাৰী পৰীক্ষা এই ক'ৰবাত পৰিছিল এদিন আগত গৈছোঁ পৰীক্ষা দিবৰ কাৰণে গতিকে চিন্তা কৰিব নালাগে অহাকালিৰ পৰা আমি পাম যিহেতু ইয়াত স্পষ্টকৈ লিখিছে কাম কাজ বৰ্তমানলৈকে চলি আছে ধন্যবাদ জয় অসম আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আমাক জনাবলৈ নাপাহৰিব লগতে আপোনালোকৰ যদি কিবা সমস্যা আছে তেতিয়াহ'লে আমাক জনাবলৈ শংকাবোধ নকৰিব আমি পৰৱৰ্তী সময়ত আপোনালোকৰ সমস্যাসমূহ সমাধান কৰিবলৈ নিশ্চয় চেষ্টা কৰিম